যিখিনি জব কার্ড পৰিয়ালৰ আধাৰ কার্ড এমজিনেগা এমআইএছ আৰু বেংকত লিংক কৰাৰ পিছতো এনপিসিআই ফেইল দেখাই আছে তাৰ এটা মুখ্য কাৰণ হ'ল যে এমজিনেগা সার্ভার আৰু এনপিসিআই সার্ভারৰ মাজত ৰেগুলাৰ সিনক্রোনাইজ নহয় এমজিনেগা এমআইএছ আৰু এনপিসিআই সার্ভারৰ মাজত 15-20 দিনৰ মূৰতহে ডাটাখনি সিনক্রোনাইজ হয় আৰু সেইবাবে আমাৰ জব কার্ডৰ আধাৰ লিংকৰ যিটো ষ্টেটাস দেৰিকে আপডেট হয় এই সমস্যাটো সমাধানৰ কাৰণে মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্টে এটা নতুন লিংক দিছে প্ৰগ্ৰেম অফিচাৰ লেভেলত আমি এটা নতুন লিংক পাইছোঁ সেই লিংকৰ জৰিয়তে বেংকত আধাৰ লিংক কৰাৰ পিছত যিখিনি জব কাৰ্ড হোল্ডাৰৰ আমি বেংকত আধাৰ লিংক কৰিলোঁ তেওঁলোকক এই লিংকৰ জৰিয়তে আমি মাৰ্ক কৰিব লাগিব আৰু এই মাৰ্ক কৰা জব কাৰ্ডৰ আধাৰ এমজিনেগা আৰু এনপিসিআই সার্ভাৰৰ লগত ৰেগুলাৰ বেসিছত 2-3 দিনৰ মূৰে মূৰে সিনক্রোনাইজ কৰিব আৰু তাত যদি লিংকেজটো পাই যায় তেতিয়া হলে সেই জব কাৰ্ডৰ ডাটাটো আপডেট হ'ব আৰু তাক আমি সেই জব কাৰ্ডজনৰ ডিমাণ্ড দি তেওঁৰ ওয়েষ্টলিষ্ট জেনেৰেট কৰিব পাৰিম এতিয়া চাওঁ আহক এইটো কেনেকৈ মাৰ্ক কৰিব লাগে আমি তাৰ বাবে পিঅ' লগইন কৰিলোঁ কৰি পেলাই D36 যিটো বাল্ক আপডেশ্যন অফ আধাৰ বুলি লিংক আছে তাত যাব লাগিব তাত গ'লে দেখিম যে শেষৰ পিনে এটা নতুন লিংক আহিছে মাৰ্ক দ্য ৱৰ্কাৰ্ছ হুজ আধাৰ নাম্বাৰ ইজ মেপ টু বেংক একাউণ্ট সেই লিংকত আমি সোমাব লাগিব সোমোৱাৰ পিছত আমি দেখিম দুটা লিংক পাম এক্টিভ ৱৰ্কাৰ আৰু অল ৱৰ্কাৰ আমি অল ৱৰ্কাৰটো ছিলেক্ট কৰি লৈছোঁ ইয়াত আমি পঞ্চায়তটো ছিলেক্ট কৰিলোঁ তাৰপিছত যিখন ভিলেজত আমি ডাটাখিনি চাব লাগে সেই ভিলেজখন ছিলেক্ট কৰিলোঁ কৰাৰ লগে লগে আমাৰ সেই ভিলেজৰ যিমানখিনি জব কাৰ্ড আছে গোটেই লিষ্টখন শ্ব' হ'ল ইয়াৰ পৰা আমি কি কৰিম আমাৰ ফেমিলি আইডি ইউজ কৰি যিটো পাৰ্টিকুলাৰ জব কাৰ্ড আমি মাৰ্ক কৰিব লাগে সেই আইডিটো আমি ভৰালোঁ ভৰাই পেলাই আমি ছাৰ্চ বটমত ক্লিক কৰিলে অকল সেই মানে মহিলা বা পুৰুষগৰাকী শ্ব' হ'ল আৰু তাতে আমি যিটো একাউণ্ট মেপ উইথ আধাৰ তাৰ চেকবক্সটো ইয়েছত ক্লিক কৰি আমি ছাবমিট কৰিলে এটা মেছেজ আহিব অল ৰেকৰ্ড ছেভ আৰু এই ডাটাখিনি আমাৰ এনৰেগা ছাৰ্ভাৰত ছেভ হৈ গ'ল আৰু এদিন বা দুদিনৰ ভিতৰত এই ডাটাখিনি এনপিসিআই ছাৰ্ভাৰৰ লগত ছিংক্ৰোনাইজ কৰি যদি একাউণ্টটো বেংকৰ লগত লিংক হৈছে আধাৰ লগত লিংক হৈছে তেতিয়াহ'লে ইয়াত আমাৰ আপডেট হৈ যাব আৰু নহ'লে আকৌ ৰিজেক্ট হ'ব এইটো আৰু যেতিয়া এইটো আমাৰ ছাকচেছ হ'ব তেতিয়া আমি সেই মানুহজনৰ ডিমাণ্ড দি ৱেষ্টলিষ্ট জেনেৰেট কৰিব পাৰিম ধন্যবাদ।